ৰাজ্যৰ প্ৰাদেশিক বিদ্যালয়ৰ শিক্ষকসকল অৰ্থাৎ টিউটৰ শিক্ষকসকলে অসম চৰকাৰে যি বলিৰ প্ৰথা সজাইছে এইবাৰ তেওঁলোকে সৰব হৈ উঠিছে। তেওঁলোকে আন্দোলনৰ দিন কাৰ্যসূচী ঘোষণা কৰিছে আৰু বিশেষকৈ 12 নৱেম্বৰত তেওঁলোকে সাধাৰণ সভাত চূড়ান্ত কৰিব প্ৰতিবাদৰ দিন। যেহেতু তেওঁলোকে এতিয়ালৈকে কোনো শিক্ষকৰ মৰ্যাদা পোৱা নাই আৰু 10 লাখ টকাৰ গেছুটি যি কথা আছিল সেই গেছুটিৰ কথাটো আজিলৈকে কোনো স্পষ্ট হোৱা নাই। শিক্ষকক বিশেষকৈ তেওঁলোকে স্কুটি দিয়াৰ যি কোটি টকীয়া বাজেট হাতত লৈছে, কিন্তু শিক্ষকসকল মাত্ৰ 9,000 টিউটৰ শিক্ষকসকলৰ এই সমস্যা সমাধানৰ ক্ষেত্ৰত অলপ পৰিমাণে গুৰুত্ব দিয়া নাই বুলি তেওঁলোকে ক্ষোভ উজাৰিছে। অসম চৰকাৰৰ চৰম বৈষম্য আৰু বঞ্চনাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী আন্দোলনৰ বাবে এইবাৰ সাজু হৈছে সদৌ অসম প্ৰাদেশিক মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক শিক্ষক সংস্থা। ইতিমধ্যে সংস্থাৰ সভাপতি লগতে সভাপতিত অনুষ্ঠিত এখন বিশেষ সভাত সিদ্ধান্ত অসমৰ বিশেষকৈ প্ৰাথমিক স্তৰত 9,799 গৰাকী টিউটৰ শিক্ষক-শিক্ষয়িত্ৰীক প্ৰতিবাদৰ বাবে সাজু হ'বলৈ আহ্বান জনোৱা হৈছে। শিক্ষকক স্কুটি বিতৰণৰ বাবে কোটি টকীয়া আঁচনি গ্ৰহণ কৰি তৎপৰ হোৱা অসম চৰকাৰে হাজাৰ হাজাৰ টিউটৰ শিক্ষকসকলৰ সমস্যা সমাধানৰ প্ৰতি কোনেও সদিচ্ছা প্ৰকাশ নকৰাৰ বাবেই আন্দোলনৰ বাবে সাজু হৈছে টিউটৰ শিক্ষকসকল। চৰকাৰ তথা শিক্ষা বিভাগৰ ভূমিকাত ক্ষুব্ধ এই প্ৰাদেশিক মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক শিক্ষকসকল। সংস্থাৰ মুখ্য সম্পাদক আৰু মুখপাত্ৰ কয় যে প্ৰাথমিক স্তৰত প্ৰাদেশিক টিউটৰসকলে কেৱল 10,800 টকাৰ মাহিলী সীমিত এটা সামান্য পৰিমাণৰ মজুৰি লাভ কৰিবলৈ সক্ষম হৈছে। সিহঁতে তেওঁলোকৰ পৰিয়ালটো পোহপাল দিয়াত যথেষ্ট কষ্ট হৈছে। এই শিক্ষকসকলক এক সুস্থ পৰিৱেশ আৰু সচল আৰ্থিক সকাহেৰে শিক্ষাদানৰ বাবে উৎসাহিত কৰাৰ বিপৰীতে অসম চৰকাৰে এই শিক্ষকসকলক মৰ্যাদাহীন কৰি এক বলিৰ প্ৰথা সজাইছে টিউটৰ হিচাপে। মুদ্ৰাস্ফীতি আৰু মূল্যবৃদ্ধিৰ বজাৰত পানীত হাঁহ নচৰাৰ অৱস্থাত থকা এই টিউটৰ শিক্ষকসকলক শিক্ষাদানৰ বাবে প্ৰদান কৰা এই সীমিত বেতনৰ হাৰ বিশ্বত এক নজৰবিহীন নিদৰ্শন বুলি তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে। তেওঁলোকে পুনৰ কয় যে 2 বছৰকাল সম্পূৰ্ণ হোৱাৰ লগে লগে অৰ্হতা থকা টিউটৰসকলে পৰ্টেলযোগে নিজৰ আবেদন দাখিল কৰি শিক্ষকসকলে উন্নীতকৰণ হ'ব পাৰিব আৰু লগতে 10 লাখ টকাৰ গেছুটি লাভ কৰিব পাৰিব। কিন্তু সেয়া তেওঁলোকৰ যিটো প্ৰতিশ্ৰুতি আছিল সেয়া প্ৰতিশ্ৰুতি কেৱল প্ৰতিশ্ৰুতি হৈ থাকিল। অকল সিমান নহয়, 5 ফেব্ৰুৱাৰীত সৰুসজাইত ষ্টেডিয়ামত আয়োজিত নিযুক্তি পত্ৰৰ বিতৰণী অনুষ্ঠানত তেতিয়াৰ শিক্ষামন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৱসৰ গ্ৰহণ কৰা শিক্ষকসকলক 10 লাখ টকাৰ যি গ্ৰেচুটি দিয়াৰ প্ৰদানৰ কথা ভাবিছিল সেয়াও এক হাস্যকৰ বিষয়। চৰকাৰখনে অতি বৈষম্যমূলকভাৱে এই টিউটৰ শিক্ষকসকলক শিক্ষকৰ মৰ্যাদা প্ৰদানৰ পৰা সদায় বঞ্চিত কৰি ৰাখিছে। বিগত সময়ছোৱাত চৰকাৰ আৰু শিক্ষা বিভাগক অনেকবাৰ বিনয় কৰা হৈছিল আৰু বহুতবাৰ ৰিকুৱেষ্ট কৰা হৈছিল আৰু বহুতবাৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল। কিন্তু এই ক্ষেত্ৰত চৰকাৰে আশা প্ৰদান কৰিও সদায় প্ৰতাৰণাহে কৰি আহিছে। শিক্ষক সংগঠনটোৱে পুনৰ কয় যে এই সমস্যাসমূহ সন্দৰ্ভত শিক্ষা উপদেষ্টা লগতে সংস্থাৰ এখন আলোচনা অনুষ্ঠিত হৈছিল। শিক্ষা উপদেষ্টাৰ সৈতে হোৱা আলোচনাৰ পিছত টিউটৰসকলে ভাল খবৰ শুনাৰ আশাৰে ৰৈ আছিল। কিন্তু এই আলোচনাও এই টিউটৰ সংস্থাৰ আন্দোলনৰ তেওঁলোকে মহিমূৰ কৰাৰ এক কৌশল বুলিহে প্ৰতিপন্ন কৰিছে। এই টিউটৰসকলৰ প্ৰতি সদিচ্ছা প্ৰকাশ নোপোৱাৰ বাবে তেওঁলোকে পুনৰ আন্দোলনৰ পথ গ্ৰহণ কৰিবলগীয়া হৈছে বুলি ক্ষোভ উজাৰি কয় যে এইবাৰ টিউটৰ সংস্থাই অনিৰ্দিষ্টকালীন ধাৰাবাহিক আন্দোলন কৰি শিক্ষকৰ মৰ্যাদা, উপযুক্ত বেতন প্ৰদান আৰু অন্যান্য সমস্যা সমাধান নোহোৱালৈকে আন্দোলন অব্যাহত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু সদৌ অসম প্ৰাদেশিক মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক শিক্ষক সংস্থাই অহা 12 নৱেম্বৰত আহ্বান জনোৱা সাধাৰণ সভাত আন্দোলনৰ দিন, বাৰ, স্থান আৰু তাৰিখটো ভালদৰে চূড়ান্ত কৰিব। শ্ৰোতাৰ শিক্ষাগুৰুসকল, আমাৰ এই চেনেলৰ জৰিয়তে বিশেষকৈ টিউটৰ শিক্ষকসকলৰ সমস্যা আৰু দৰমহাৰ বিষয়ে যি আপডেট আহে সেইসমূহ সময়মতে পাই থাকে। আশা কৰোঁ আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।